Hello friends, মই বাবুল আৰু আপোনাক ওয়েলকাম জনাইছো আমাৰ এন সাপোৰ্টৰ আজিৰ এই ভিডিঅ' টু ফ্ৰেন্ডছ আজিৰ এই ভিডিঅ'ত মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপুনি কেনেকৈ চাব পাৰিব আপোনাৰ মোবাইলতে আপোনাৰ এৰিয়াৰ ইলেক্টৰেল অফিচাৰৰ নাম আৰু মোবাইল নম্বৰ যেনে ডিঅ BLO আৰু ইয়াৰ অফিচাৰৰ নাম আৰু মোবাইল নম্বৰ আপুনি কেনেকৈ চাব পাৰিব হয়তো আপোনাৰ আগৰ পৰা জনা আছে যদি আছে তেন্তে আপুনি ভিডিঅ' স্কিপ কৰি দিব আৰু যদি আপোনাৰ জনা নাই তেন্তে আপুনি ভিডিঅ' শেষলৈকে চাই থাকিব মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই দি আছো তেন্তে ফ্ৰেন্ডছ আহক আমি ভিডিঅ'টো আৰম্ভ কৰো তো ইয়াৰ বাই ফ্ৰেন্ডছ আপুনি প্ৰথমে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু আপুনি সাৰ্চ বাৰত টাইপ কৰিব nbsp.in আৰু আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত এই ওয়েবসাইট ওপেন হৈ যাব আপোনাৰ মোবাইলতে ন্যাশনাল বৰ্ডাৰ সাৰ্ভিস পোৰ্টাল আপুনি স্ক্ৰল ডাউন কৰিব আৰু এই যেটো অপচন দিয়া আছে আপুনি ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটো ওপেন হ'ব আপুনি প্ৰথমে পেজ ডেস্কটপ সাৰ্চ কৰি ল'ব হয় ইয়াত আপুনি ক্লিক কৰি আপুনি ডেস্কটপত আপুনি টিক মাৰ্ক লগাই দিয়াৰ লগে চাওক পেজটো ডেস্কটপ মোডত ওপেন হৈ গৈছে এই যে চাওক দুটা অপচন দিয়া আছে এটা আছে বাই ইপিক নাম্বাৰ আৰু বাই এড্ৰেছ তো ইয়াত আপুনি আপোনাৰ ভোটাৰ আইডি কাৰ্ড যেটো নাম্বাৰ হয় তো আপুনি এন্টাৰ কৰি দিব পাৰিব ইয়াত মই এন্টাৰ কৰি আছো এটা ভোটাৰ আইডি নাম্বাৰ হয় নাম্বাৰটো এন্টাৰ কৰি দিয়াৰ পিছত আপুনি সাৰ্চত ক্লিক কৰিব সাৰ্চত ক্লিক কৰি দিয়াৰ লগে লগে তলত আপোনাৰ BLO বা ইলেক্টৰ অফিচাৰ ডিটেইলছ ইয়াত আপুনি দেখিবলৈ পাব ইয়াত BLO মোবাইল নাম্বাৰ নাম ইয়াৰো মোবাইল নাম্বাৰ নাম ডিঅ মোবাইল নাম্বাৰ নাম তো ফ্ৰেন্ডছ এনেকৈ আপুনি আপোনাৰ মোবাইলতে চেক কৰিব পাৰিব আপোনাৰ এৰিয়াৰ ইলেক্টৰ অফিচাৰৰ নাম আৰু মোবাইল নাম্বাৰ তো আপুনি যদি বিচাৰে আপুনি ইয়াৰ পৰা নাম্বাৰ এইটো নাম্বাৰৰ পৰা আপুনি কল কৰি আপুনি তেখেতৰ লগত কথা পাতিব পাৰিব যদি কিবা আপোনাৰ প্ৰয়োজন হয় তো ফ্ৰেন্ডছ ভিডিঅ' শেষলৈকে চাব আপোনাক বহুত বহুত ধন্যবাদ কালি আকৌ লগ পোৱাৰ আশা ৰাখিছোঁ মনতে সামৰণি মাৰিলোঁ থেংক ইউ